स्वागतम विरतिर पाছত বিপদে লগ এৰা নাই অইল ইণ্ডিয়া কেবাৰ অইল এবাৰ নাহৰকটিয়াৰ জয়পুৰত ফাটিল অইলৰ খাৰুৱা তেল পৰিবাহী পাইপ তেল পৰিবাহী পাইপ ফাটি বিস্তীৰ্ণ কৃষি ভূমিত বিয়পি পৰিছে খাৰুৱা তেল সৰিহে খাৰুৱা তেল বিয়পি পৰাত ক্ষতিগ্ৰস্ত হৈছে বৃহৎ কৃষি ভূমি খাৰুৱা তেলৰে কৃষি ভূমি বুৰজাত মৰে কপালে হাত দিছে এটা কৃষক ৰাইজে কিন্তু ইয়াৰ পিছতো পথাৰত বৈ যোৱা খাৰুৱা তেলসমূহ উঠাই নিয়াৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই অইল কৰ্তৃপক্ষই मात्र एखन जेसीबी लगा एटा नला खानिए दायित्व सामरिछे अइल इंडिया इफाले ध्वंस हर खेती पथार उचित मूल्य दिबले अइल इंडिया दाबी जनाइछे भुक्तभोगी कृषकसकले आमि देखुवाइछो विपदे एने धरणे अइल इंडिया लग एरा नाइ एबार नाहरकटियार जयपुर एइ घटना संघटित होइछे अइलर पाइप फाटिछे खारुवा तेल परिबाही पाइप फाटिछे तेल परिबाही पाइप फाटि विस्तीर्ण कृषि भूमि बियपि पड़िछे सौदिखे खारुवा तेल बियपि पड़ात एतिया क्षतिग्रस्त होइछे बृहत् कृषि भूमि क्षतिग्रस्त होइछे खारुवा तेलेरे कृषि भूमि बुड़ जोवात मूरे कपाले हात दिबलगिया होइछे राइजे किन्तु इयार पिछतो पथारत बइ जोवा खारुवा तेल समूह उठाइ नियार কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নাই কৰা অইল কৰ্তৃপক্ষ মাত্ৰ এখন জেসিবি লগাই এটা নলা খান্দিয়ে দায়িত্ব সামৰিছে ইফালে ধ্বংস হোৱাৰ খেতি পথাৰ উচিত মূল্য দিবলৈ অইল ইণ্ডিয়াক দাবী জনাইছে ভুক্তভোগী কৃষকসকলে অইলৰ গাফিলতি আছে আজি আজি যি পরিস্থিতি হৈ আছে আজি বাগজাৱা যিটো অৱস্থা হল আজি জয়পুৰত যদি সেইটো অৱস্থা নহয় সেইকাৰণে আমি অইল ইণ্ডিয়া কৰ্তৃপক্ষক মানে অনুৰোধ কৰিছোঁ অতি সোনকালে পাইপলাইনটো বন্ধ কৰি তেলখিনি উঠাই নিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু ৰাইজৰ এয়া অভিযোগ আছে কাৰণ যিহেতু এখন মাথো জেচিবি দি উঠাই থকা হৈছে গতিকে যথেষ্ট ক্ষতি হৈছে দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ পথাৰ খাৰুৱা তেলেৰে ভৰি পৰিছে বিস্তীৰ্ণ কৃষিভূমি খাৰুৱা তেল বিয়পি পৰিছে যাৰ ফলত যথেষ্ট ক্ষতি হৈছে গতিকে ক্ষতিপূৰণো বিচাৰিছে আমি দেখুৱাইছোঁ এখন গাঁও সমগ্ৰ গাঁওখনতে এনেধৰণে পাইপ ফাটি যোৱাৰ ফলত কৃষকৰ মাজতে হাহাকাৰ অৱস্থা হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এখন জেচিবি তাত লগাই উঠাই থকা হৈছে ৰাইজে নিজেও আগভাগ লৈছে ৰাইজে নিজেও আগবাঢ়ি আহিছে কাৰণ চকুৰ সন্মুখতে বিস্তৃত কৃষিভূমি এনেধৰণে অনিষ্ট হৈ পৰিছে আৰু ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে যে অইল ইণ্ডিয়াকো কিন্তু বিপদে লগ এৰা নাই নবুল কোঁৱৰৰ প্ৰতিবেদন আগবঢ়াইছোঁ চূড়ান্ত গাফিলতির বাবে শ শ বিঘা খেতিভূমি এতিয়া ধ্বংস গ্রহত পৰিছে মই সঠিক মই পোনপ্রথমতে এই দৃশ্য দেখাবলৈ অনুরোধ কৰিছোঁ এনেদৰে অইলৰ যি জয়পুৰ অসিএছৰ পৰা যি উখাপুৰ অসিএছৰ যি সংযোগী যে পাইপলাইন আছে পাইপলাইন ফুটাৰ ফলত যি হাজাৰ হাজাৰ কৃষিভূমি এতিয়া যি খাৰুৱা তেল আৱৰি ধৰিছে কিন্তু দায়িত্বহীন অইল ইণ্ডিয়া কৰ্তৃপক্ষ কিন্তু এতিয়ালৈকে যিসমূহ এই খাৰুৱা তেলসমূহ উঠাই নিয়াৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই কেৱল জে চি বি লগাই তেওঁলোকে নলা খান্দি যে তেলখিনি বাহিৰ কৰিবলৈ তেওঁলোকে চেষ্টা চলাইছে আৰু এটা কথা ক'ব লাগিব যিসমূহ খাৰুৱা তেল ইয়াত আছে সেই খাৰুৱা তেলসমূহ যদিহে কেনেবাকৈ অগ্নিসংযোগ হ'বলৈ হয় তে এটা ডাঙৰ এটা অঘটন সংঘটিত হ'ব কাৰণ কাষতে কেইবাখনো ব্যৱসায় প্ৰতিষ্ঠান আছে মোৰ লগত আছে স্থানীয় লোক আছে কি ক'ব আপোনাৰ কিমান মোৰ খেতিভূমি নষ্ট হৈছে মোৰ 4 বিঘা কৃষিভূমি আছিলে আজি সেই তেলখিনি ডুব গৈছে আৰু এটা পুখুৰী আছিলে মাছৰ পুখুৰী আছিলে তাত তেল গোটেই সোমাই গোটেই মাছখিনি নষ্ট হৈ গৈছে কিমানমান বিঘামান হ'ব পাৰিব টোটেল 20 বিঘাৰ ওপৰত মাটি তেলৰ নিগৰি দিছে খেতি পথাৰ হ'বনে বেয়া হৈ যাব এইখিনি চব মৰি যাব চব বেয়া হৈ যাব নহয় আৰু এইখিনি রঙিয়া ঢেকাৰৰ কবলত ভাৰতীয়